লিখিত সভাবনাম জিএমডিএ চচলৰ পঞ্চাশ বিঘা ভূমিৰ গৰাকী কোন আপোনালোকৰ সন্মুখত যি পঞ্চাশ বিঘা মাটি দেখিছে এই পঞ্চাশ বিঘা মাটি অসম সাহিত্য সভাক হিতেশ্বৰ শইকীয়া মহোদয়ৰ চৰকাৰে অসম সাহিত্য সভাক অসম সাহিত্য সভাৰ প্ৰকল্পৰ বাবে আমাক এলটমেণ্ট কৰিছিল অনুমোদন জনাইছিল তৎমুহূৰ্তে মাটিখিনিত তাত টকা পইচাৰ কথা আছে যাৰ কাৰণে আমি এই মাটিখিনিৰ সেই সময়ত কাম কাজ কৰিব পৰা নহ'ল ঊনৈছশ তিৰানব্বৈ চনত প্ৰয়াত মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়া শাসিত সভাত আবণ্টন কৰিছিল এই পঞ্চাশ বিঘা ভূমি মহানগৰীৰ চচলৰ এই ভূমিত আছে সাহিত্য সভাৰ প্ৰস্তাৱিত সাংস্কৃতিক বিশ্ববিদ্যালয় এই ভূমিৰে এতিয়া কাম আৰম্ভ কৰিছে জি এম ডি এ গুৱাহাটী উন্নয়ন প্ৰাধিকৰণৰ বিৰুদ্ধে অভিযোগ সাহিত্য সভাৰ বিষয়ববীয়া পবিত্ৰ কুমাৰ শৰ্মাৰ দীৰ্ঘদিন ধৰি অব্যৱহৃত হৈ আছিল সভাৰ দখলত থকা এই ভূমি পৰৱৰ্তী সময়ত সেউজ প্ৰাধিকৰণৰ জলাশয় এক্টৰ অধীনলৈ গৈছিল এই ভূমি যাৰ বাবে এতিয়া ভূমিত চলিছে জি এম ডি এৰ খনন কাৰ্য কিন্তু দুৰ্ভাগ্য বিষয় এই মাটিখিনিত এদিন জি এম ডি এ ডিপাৰ্টমেণ্টৰ পৰা চেয়াৰমেনে আহি এই মাটিখিনি চাৰিফালে নলা খান্দিবলৈ ওলাইছিল মই যেতিয়া বাধা দিছিলোঁ তেখেতে ক'লে নহয় এটা প্লেন আছে চৰকাৰৰ এই প্লেন মতে আমি মাষ্টাৰ প্লেন যে পানীখিনি নলাইদি কাটি দিম এই নলাইদি পানীখিনি ইয়াৰ পৰা ওলাই গুচি যাব এতিয়া আমাৰ দখলত থকা মাটিখিনিত আমাৰ বিনা অনুমতিত আপোনালোকে দেখিছে যে ইয়াত জি এম ডি এ পোন্ধৰ বিছখন গাড়ী লাগি আপোনালোকে চা দেখিব নিজে ফুটেজ চাব ল'ব পাৰিব পোন্ধৰ বিছখন গাড়ীৰে ৰাতিয়ে দিনে চৌবিছ ঘণ্টাই কাম কৰি বেলেগৰ মাটি আনি ক'ৰবাৰ পৰা মাটি আনি ইয়াত ফিল আপ কৰাৰ এটা গোপন ষড়যন্ত্ৰ হৈছে বুলি মই ভাবিছোঁ এই ভূমিত নিৰ্মাণ কৰাৰ কথা আছিল ভূপেন হাজৰিকা সাংস্কৃতিক বিশ্ববিদ্যালয় ঊনৈছশ তিৰানব্বৈ চনতে আধাৰশিলা স্থাপন হৈছিল প্ৰস্তাৱিত প্ৰকল্পৰ কিন্তু স্থাপন কৰা নহ'ল ভূপেন হাজৰিকা সাংস্কৃতিক বিশ্ববিদ্যালয় সম্প্ৰতি এই ভূমিত আছে সাহিত্য সভাৰ কৰ্মচাৰীৰ পৰিয়াল এটা কাৰ্যত ঊনৈছশ তিৰানব্বৈ চনৰ পৰাই সভাৰ কোনো সাংগঠনিক কামত ব্যৱহাৰ হোৱা নাই ভূমিখিনি তাৰপিছত তাতেই আমাৰ এটা দুটা ৰুমৰ এটা ঘৰ আছে আপোনালোকে নিশ্চয় ফুটেজটো লৈ ল'ব আমাৰ দখলত আছে আমাৰ অসম সাহিত্য সভাৰ এগৰাকী কৰ্মচাৰী পৰিয়ালসহ তাত থাকে এখন আমাৰ অসম সাহিত্য সভা গাড়ীও আছে বেয়া হৈ গৈছে পূৰ্বৰ যিখন কমিটি আছিলে কুল শইকীয়া ছাৰৰ পৰা আৰম্ভ কৰি যাদৱ শৰ্মা দেৱলৈ তেওঁলোকে কিয় নকৰিলে বা কিয় এই ক্ষেত্ৰত অনিয়া প্ৰকাশ কৰিলে এই ক্ষেত্ৰটো ৰাইজৰো অৱগত নহয় আমি কৰ্মী হিচাপেও আমি অৱগত হোৱা নাই গতিকে আমি এই ক্ষেত্ৰত ভাবোঁ যে তেওঁলোকে শেষৰ পৰ্যায়ত হ'লেও প্ৰতিনিধি সভাত এই ক্ষেত্ৰত তেওঁ দৃঢ় এটা প্ৰস্তাৱ গ্ৰহণ কৰিব এনে প্ৰেক্ষাপটত সাহিত্য সভাৰ পৰা জি এম ডিৰ হাতলৈ যাব নেকি এই পঞ্চাশ বিঘা ভূমি যাক লৈ এতিয়া শীতল যুদ্ধ সাহিত্য সভা আৰু জি এম ডিৰ ভিডিঅ' জাৰ্নেলিষ্ট কংকনৰ সহযোগত হেপী বৰা ৰিপৰ্ট এন বি নিউজ